Evening snacks. Aloo tikki. Oh, sorry. Okay, aloo tikki. Okay, আমি এয়া পুলিটো আহিছে গোলাপ ফুলৰ পুলিটো হয় এইটো আৰু এইফালে আছে ৰঙালাও তো এয়া মোৰ কচু শাকৰ আঞ্জা ৰেডি দেখিব তো মই আইচক্ৰীম খাই আছো Hi everyone, welcome back to my YouTube channel. কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো একদম ফিট এন্ড ফাইন হৈ আছো আৰু আজি হ'ল সানডে আজি মই ভাবিলো সানডে বুলি ব্লগ এটা ষ্টাৰ্ট কৰি দিও বুলি আজি দিনটো কি কৰিছো কি নাই সকলোবোৰ আপোনালোকৰ লগত শেয়াৰ কৰিম বুলি ভাবিছো আৰু 11:30 আৰু আজি মোৰ উঠিবলৈ বহুত লেট হ'ল 10টাত উঠিছো ৰাতি এও কিবা কিবি কাম কৰি আছিল ৰাতি 1টা নে 2টা বজাত খুলু চাগে তাৰ পিছত উঠিবলৈ এতিয়া 10টা বাজিয়ে গ'ল তো ফটাফট মই উঠি পেলাই ঘৰ দুৱাৰ সাৰি মুচি গোটেইবোৰ কাম কমপ্লিট কৰি পেলাই এতিয়া অকল লাঞ্চটো ৰেডি কৰিব বাকি আছে তো আজি মই বনাই আছো লাঞ্চত কচু শাক আপোনালোকে কচু শাক খাইছেনে বাৰু খাইছে চাগে নিশ্চয় কিন্তু মই আজি কচু শাক বনাই আছো তো ভাবিলো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিও তো লাঞ্চত মই বনাই আছো আজি কচু শাকটো মই ঘুগুনি বনাই চাগে মটৰ ঘুগুনি বনাও যে আমি সেই মটৰটো দি কেনে মই ভাবি আছো আজি কচু শাকখিনি বনাম কাৰণ কি আগতে মই এবাৰ বনাইছিলো বহুত টেষ্টি হৈছিলে এনেকে তাৰ কাৰণে ভাবিছো মই কচু শাক মটৰেদি বনাম কাৰণ মোৰ তাত বুট নাছিলে বুটেদিও বনাই কচু শাক ভাল লাগে আৰু কিন্তু মোৰ তাত বুট এভেইলেবল নাই সো মই মটৰেৰে কচু শাক বনাম বুলি ভাবি আছো তো ভাবিছো কিয়নো আপোনালোকৰ লগত শ্বেয়াৰ কৰো আৰু আজি দিনটো কি কৰো কি নাই সকলোবোৰ মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেনেহলে চাই থাকক মোৰ চেনেলটো আৰু ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব মোৰ চেনেলটো আৰু যোন মোৰ চেনেলত নতুন কৈ ভিডিঅ' চাই আছে তেখেতেও মোৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ কিবা নতুন ভিডিঅ' আহিলে আপোনালোকে দেখা পায় তেনেহলে আপোনালোকে সাপোৰ্ট কৰিব মোৰ চেনেলটোলে তাৰে আশা কৰিলো তো বলক ষ্টাৰ্ট কৰো মোৰ আজিৰ এই ব্লগটো ওকে বলক কাটিবলৈ লৈছো এয়া কচু শাকখিনি দেখিছেনে ইয়াত কেনেকুৱা ইমান পাতলকে পায় আৰু ইয়াতে থাকে এডাল দুডাল তিনডাল চাৰিডাল পাঁচডাল মান থাকে পাঁচডালত 10 টকাকে লয় আৰু ইমান সৰু দেখিছেনে তো মই এতিয়া এইখিনি কাট কৰি আছো প্ৰথমতে মই পাতখিনি এনেকৈ উলিয়াই লওঁ পাতখিনি এনেকৈ উলিয়াই থৈ দিম ইয়াতে পিছত মই পাতখিনি ধুই পেলাই কাটিম আৰু ফ্ৰেণ্ডছ আপোনালোকে তেল লগাই ল'ব অকণমান কাৰণ ইয়াতে ব্লেক কিবা স্পট পৰি যায় আৰু কেতিয়াবা খোজায়ো অকণমান হাতখিনি ইচিং হয় তো এনেকৈ তেল অকণমান মিঠাতেল অকণমান লগাই ল'ব তো মই এনেকৈ মই কচুখিনি এনেকৈ ভালকৈ ধুই মেলি কাটি চাফ কৰি লৈছিলোঁ আৰু এয়া হ'ল মটৰখিনি তো মই প্ৰথমতে কুকাৰত চিটি লগাই ল'ম তাৰপিছত দেখুৱাই আছোঁ দেই মটৰখিনি মই একেলগে দি দিম ইয়াৰ লগতে কেইটামান মগু আহি গৈছে ইয়াৰ লগত একো নাই দি দিছোঁ গোটেইখিনি এতিয়া অকণমান পানী দিম ইয়াত এইখিনি অকণমান পানী দিছোঁ কচুৰ পৰা পানী ওলাবই অকণমানেই দিছোঁ কুকাৰটো এতিয়া মই চিটি লগাই লওঁ তাৰপিছতে মই ইয়াত অকণমান তেল দি দিছোঁ এতিয়া ইয়াত অকণমান পাঁচফোৰণ দিম আৰু কুকাৰটো দিম এতিয়া কেঁচা জলকীয়া দিম এতিয়া অকণমান ইয়াত হালধি জলকীয়া গুড়ি আৰু ধনিয়া গুড়ি দি দিছিলোঁ এতিয়া অকণমান নিমখ দি দিছিলোঁ সোৱাদ অনুযায়ী এতিয়া বইল কৰি থোৱা কচু শাকখিনি দি দিছিলোঁ এতিয়া ফ্ৰেণ্ডছ অকণমান নেমু ৰসো দি দিছিলোঁ এয়া মোৰ কচু শাকৰ আঞ্জা ৰেডি দেখিবলৈ কেনেকুৱা লাগিছে বাৰু জনাবচোন
ফ্ৰেণ্ডছ, আজিৰ আমাৰ দুপৰীয়াৰ সাজ ৰেডি। ইয়াত আছে কচু শাক, নেমু, আলু ফ্ৰাই আৰু ইয়াত হাফ বইল কৰি কেনে কণী মই ফ্ৰাই কৰি দিছিলোঁ। তেখেতে ভাল পায় এনেকৈ খাবলৈ। চ' আমি দুপৰীয়াৰ সাজটো খাই লওঁ, তাৰপিছত লগ পাই আছোঁ দেই। হাই এভৰিৱান, আমি অথনি ভাত পানী খাই একদম শুই গ'লোঁ আৰু শুই পেলাই মই এতিয়া উঠিলোঁ। উঠি পেলাই মই দেখিছে মেকআপ কৰি বহি আছোঁ, ৰিলছ বনাই আছিলোঁ কেইটামান। তাৰপিছত ভাবিলোঁ ব্লগিংটো ষ্টাৰ্ট কৰিছিলোঁ যেতিয়া ৰাতিপুৱা ব্লগিংটো কণ্টিনিউ কৰি থাকোঁ। এতিয়া বাজিছে 5টামান বাজিলে আৰু আমি এতিয়া অকণমান ওলাই যাওঁ আৰু বাহিৰত কিবা কিবি ল'ব লগা আছে। গম পাই ছানডে আমি ওলাই যাওঁৱে বজাৰলৈ। তো চাই লওঁ বজাৰত যাই কি কৰোঁ কি নকৰোঁ গোটেইবোৰ দেখুৱাম আপোনালোকক। কেইটামান বস্তু ল'ব লগা আছে এইবোৰ দেখুৱাম। আৰু এটা কথা মই আপোনালোকক দেখুৱাই আছোঁ, আপোনালোকে ৰঙালাও আগ খাই ভাল পায়নে? মই কিন্তু বিৰাট ভাল পাওঁ, কিন্তু ইয়াত মই ৰঙালাও আগ মানে নাই পোৱা। ইয়াৰে নিবিকে আৰু মানুহবোৰে নেখায়, খালি ৰঙালাওটো খায়, আগখিনি পেলাই দিয়ে নেখায়। তো মই সেইদিনা এনেই ভাবি আছিলোঁ আৰু ৰঙালাও গুটিটো যদি মই ফুলৰ টাবত পেলাই দিওঁ দেন কি হয়, গছ হ'বনে নহয়, এনেই কনফিউজন হৈ আছিলোঁ আৰু মানে হ'বনে নাই। দেন মই এনেই আৰু পেলাই দিলোঁ 2টা গুটি। আৰু এতিয়া জানেনে আপোনালোকে পুলি ওলাইছে। তো মই ভাবিছোঁ পুলিখিনি মই মোৰ বালকনিটোতে উগাই দিওঁ নেকি, মানে পুলিখিনি মোৰ বালকনিতে বগাবলৈ দিওঁ নেকি, সেনেকুৱাই ভাবি আছোঁ। আৰু বেছি দীঘলকৈ নকৰোঁ, অকণমান সৰু থাকোঁতে মই মানে কাটি মেলি খাই দিম আৰু সেনেকুৱা কিবা এটা মটিভ লৈ কেনে মই পুলিটো লগাইছোঁ। এতিয়া পুলিটো মই বেলেগ এটা টাবত লগাম। মই গোলাপ ফুলৰ যিটো পুলি আছিলে তাৰে লগতে মই গুটি 2টা পেলাই দিছিলোঁ। মই ভাবা নাই যে হৈ যাব, মানে গছটো ভাবাই নাই যে হৈ যাব। দেন হৈছে, মই দেখুৱাম আপোনালোকক। আৰু এনেকৈ গছৰ পুলি চুলি হ'লে, ফুল আহিলে বিৰাট ভাল লাগে জানেনে? মোৰতো বহুতেই ভাল লাগে গছৰ পুলি ওলালে বা গছত ফুল লাগিলে মই বিৰাটেই হেপ্পী হওঁ। আৰু মোৰ ফুলৰ কলিও আহি আছে, দেখুৱাই আছোঁ আপোনালোকক। আৰু মানে পুলিটো ডাঙৰ হৈ আছে লাহে লাহে। মই এইটো ছেপাৰেট কৰি দিম, তাৰ পৰা বেলেগ এটা টাবত লগাই পেলাই এনেকৈ বালকনিটোতে বগাবলৈ দিম আৰু তাকে ভাবি আছোঁ। তেনেহ'লে চাওক আপোনালোকে। এয়া পুলিটো আহিছে, গোলাপ ফুলৰ পুলিটো হয় এইটো। আৰু এইফালে আছে ৰঙালাও উঠি আছে বাৰু। দেন মই ইয়াত এক কাম কৰিম, উলিয়াই পেলাই বেলেগ এটা টাবত দি পেলাই ইয়াতে বেলকনিটোতে মই বগাবলৈ দিম। ইয়াত মই কাপোৰ কানিবোৰ মেলি দিওঁ, তথাপিও মই ছাইডত কিবা কৰি কেনে দিম আৰু বগাবলৈ। দেন আৰু মোক কেনেকুৱা লাগিছে বাৰু জনাবচোন। একদম ভুটনি ভুটনি লাগিছে চাগে। চ' মই আৰু অকণমান ৰেডি হৈ যাওঁ, তাৰপিছত গৈ পাইছোঁ আপোনালোকক দেই। চ' হাই এভৰিৱান, আমি যাবলৈ ওলাইছোঁ বজাৰ। আৰু আমাৰ বিল্ডিঙৰ তলত ফুল লাগিছে, আপোনালোকক দেখুৱাই আছোঁ দেই, চাব কি ধুনীয়া ফুল লাগিছে ইয়াত। আৰু কিবা কিবি ফুলৰ পুলি আছে, বাট ফুল লগা নাই এতিয়ালৈ। आइसक्रीम खाने के लिए আমি এতিয়া আইছোঁ আইসক্ৰীম খাব। আইসক্ৰীম আছে নেকি? চকো নাগেছ ল'ব নি? वो चॉकलेट वाला दे दीजिए मुझे। कौन सा दूँ? चॉकलेट वाला। चॉकलेट कौन है मैडम? कौन नहीं, ऐसे डब्बे में नहीं है। अच्छा कौन है? पिक से पौष्टिक है। कौन नहीं दे दीजिए, कौन नहीं दे दीजिए। कौन कितना? एक ही আপুনি খাব। आलू टिक्का चिकन नागेट्स নহয়? चिकन का नहीं है क्या? हाँ चिकन ये ऐसे दो आलू का ही है क्या? हाँ आलू का है। आपको काय का चाहिए? चिकन का नहीं है, हाँ चिकन नागेट्स। नहीं मैं वेजिटेरियन। ভেজিটেৰিয়ান। ওকে ওকে, কি কৰিব? देखो लो ना। তো মই আইচক্ৰীম খাই আছোঁ। হাই এভৰিৱান, জাষ্ট ঘৰ পালোহি। আৰু চুলি কাটিব গৈছে, মোক নামাই দি থৈ চুলি কাটিব গৈছে। এইবোৰ বজাৰবোৰ কৰি লৈ ঘৰৰ ৰাচন লৈ আহিলোঁ, এইবোৰ সামৰিম মই। তাৰপিছত
আমি এতিয়া আলু টিক্কি এটা আনিছিলোঁ দেখিছিলে আমুলৰ দোকানখনত আমি সোমাইছিলোঁ আলু টিক্কি বনাই পেলাই খাওঁ ৰ'ব কেনেকুৱা হয় টেষ্ট কৰি কেনে চাওঁ আৰু এইফালে মই চিকেন বনাম চিকেন ৰেডি কৰি থৈছোঁ মানে মেৰিনেট কৰি কেনে থৈছোঁ আৰু এনাৰ্জি নাই মোৰ সেইকাৰণে ৰেড বুল এটা আনিছিলোঁ ৰেড বুলটো খাম এতিয়া টিক্কিটো এনেকুৱা হয় এটা মই ফ্ৰাই কৰি দিওঁ আলু টিক্কিটো ফ্ৰাই কৰি দিওঁ গ'ল খাওঁ এতিয়া কেনেকুৱা লাগে চাওঁ খাই পেলাই বনাম চিকেনৰ একো ৰেচিপি মই নেদেখুৱাওঁ তো আজিৰ ব্লগটো নৰ্মেলি ক'তো যোৱা নহ'ল বাছ ৰাস্তাই আমি এনেকৈ ঘূৰি আহিলোঁ আৰু এতিয়া চিকেন আনিছোঁ চিকেন বনাম আৰু দেন আজিৰ দিনটো এনেকৈ গ'ল আমাৰ ভাত পানী খাই মেলি শুম আৰু এতিয়া চিকেন বনাম বুলি ভাবি আছোঁ ৰাতিপুৱা দেখিলে কি কৰিলোঁ আৰু ইভিনিং এতিয়া এইবোৰ আনিছোঁ এইবোৰ সামৰোঁতে মোৰ একদম টাইম লাগিব বহুত তেনেহ'লে আজিৰ ব্লগটো মই ইয়াতে সামৰি দিছোঁ ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এটা কৰি দিব মোৰ চেনেলটো দেন বাই বাই